ঢিঙত ভূমাফিয়ার গুলিচালনা, দা জাথিরেও আক্রমণ, আহত আট। নগাঁও জেলার ঢিঙত দিনদুপুরতে সংঘটিত হল এক গুলিচালনার ঘটনা। ঢিঙর এক নং কান্ধুলিমারিত ভূমাফিয়াই গুলিচালনা করার লগতে চলালে দা জাথিরেও আক্রমণ। এই আক্রমণত আহত হল উর্জাত আলী নামৰ লোকজনের পরিয়ালের আটজনকৈ লোক। অভিযোগ মতে এই আক্রমণ সংঘটিত করে ভূমাফিয়া নূর হুসেইনের নেতৃত্বত অহা এটা বিশ পঁচিশ জনীয় দুষ্কৃতিকারী দলে। মরাপাত ভাঙি আছো, তাতিয়া এই কুর্জ তোলায় লড়াটোয়ে খাড়া হয়ে আছে, মোট বতিতা ই চিহ মারিছে, মানে দৌড়ি আর ওসর আহিছিল, আহার লগে লগে ইহতে মানুষ পঁচিশ ত্রিশটা কুর্জতক দায়েরে কোবাই আছে। তেতিয়া মই যেতিয়া ওচৰত আহি চাপিছো, তেতিয়া মেচিন দি পিস্তল দি গুলি কৰিছে। অভিযোগ অনুসৰি ভূমাফিয়া নূৰৰ নেতৃত্বত অহা দলটোৱে প্ৰথমে পিস্তলেৰে গুলিচালনা কৰাৰ লগতে আক্ৰমণ কৰে দা জাথিৰে। ফলত উৰ্জত আলীৰ ভৰিত গুলি লগাৰ বিপৰীতে পৰিয়ালৰ আন সাতজন আহত হয় দা জাথিৰ আক্ৰমণত। ইহঁতে আহিছে এক নাও আহি আপোনাৰ ইহঁতে বন্দুক পিস্তল টিস্তল লৈ আহিছে, মোৰ যে হেৰি বাই যে দেহটো সেইটোৱে তাত জাল টানি আছে, সিহঁতে তাতে পিস্তল লৈ আহি দেউতাক মোৰ ডাঙৰ ককায়েক সেই তিনিটাক ধৰিছে, ধৰি দাৰে কোবাই আছে, লাঠিৰে হেৰি কৰি আছে, লাঠিৰে কোবাই আছে। অভিযোগ অনুসৰি নূৰ হুছেইনৰ পৰিয়ালৰ সৈতে শনিবাৰে মৰাপাত চুৰিক কেন্দ্ৰ কৰি সংঘাত হৈছিল উৰ্জত আলীৰ পৰিয়ালৰ। এই সংঘাতৰ বাবে সংঘটিত হ'ল দেওবাৰৰ আক্ৰমণৰ ঘটনা। অভিযুক্ত নূৰ হুছেইন ড্ৰাগছ সৰবৰাহৰ সৈতেও জড়িত বুলি বিভিন্ন সূত্ৰই অভিযোগ কৰিছে। ঢিঙৰ পৰা ৰাজীৱ নেওগৰ ৰিপৰ্ট, DY 365।